Hi friends, welcome back to my channel. This is Devjani's Vlogs and Crafts. Notun eta video loi apnak swagatam janaisu aru aji moi ei video tu loi ahisu kene koi nimokhot gollemo hongrokhon koribo pari. Hello friends, aji ami banabole loisu kene koi nimokhot di gollemo hongrokhon koi rakhibo pari gutei bosor karone tar babe eta dhuniya tips loisu apnakor babe. কেনে কই বনাম আপোনালোকে সম্পূৰ্ণ ভিডিওটো চাব লাগিব তেতিয়াহে গম পাব আৰু যিটো পদ্ধতি লৈ আছো একদম ইজি মেথড বহুতে কয় বহুতে কমপ্লেইন কৰে আমাৰ টেঙা ঢেকু লাগিছে কিন্তু যদি এই সিস্টেমত আপোনালোকে কৰে তেনেহলে আপোনালোকৰ হাসতিয়া এই গুলনেমুখিনি কেতিয়াও ভেকুৰে নধৰে এতিয়া আমি এখিনি আধা কেজি মানৰ জোখৰ টেঙা লৈ লৈছো টেঙাখিনি লৈ লৈছো আৰু এতিয়া এই টেঙাত যিটো জিম থাকে বাকলির প্রথম ভাগর অংশ তো সেই আমি চুচি লব লাগিব মানে রুকি লব লাগিব এই আপনাদের হয় ব্যবহার করব পারে রুকনি নহলে কাঁচি ব্যবহার করব পারে যেহেতু কাঁচির দাঁত থাকে আর এনেকা ধরনের কটারিও আপনাদের ব্যবহার করব পারে আমি প্রথমতে টেঙাটো এনেকে চুচি লাম উপভাগ যদি অল্প বেশি পকার নিচিনা হয় তাহলে অল্প বস্তুটা এনেকে চাপি লব এই গোটেইখিনি চুচি লোৱা এতিয়া হৈ গৈছে ফ্ৰেণ্ডছ এইখিনি মই ধুনীয়াকৈ ৰ'দত দি লৈছোঁ ৰ'দৰ পৰা অনা এই টেঙাসমূহ কটাৰীৰে মাজতে এনেকৈ দুফাল কৰি কাটি ল'ব লাগিব চাব যাতে একেবাৰে দুটুকুৰা হৈ নাযায় এয়া চাওক ভিডিঅ'ত দেখুৱাৰ দৰে মাজতে এয়া চাওক এনেকৈ কাটিব লাগিব একদম ইজি হয় এয়া কোনো টান কামেই নহয় চাওক এতিয়া মই এনেকৈ কাটি লৈছোঁ আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকৈ লগতে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক আগলৈও পাই থাকিবৰ বাবে এতিয়া মই এইখিনি এখন থালিত লৈ লৈছোঁ আৰু এইখিনি লৈ লোৱাৰ লগে লগে মই এক বাতি নিমখো ৰেডি কৰি ৰাখি লৈছোঁ এইখিনি নিমখ লৈ লৈছোঁ আপোনালোকৰ টেঙাৰ পৰিমাণটোৰ ওপৰত নিমখৰ পৰিমাণটো নিৰ্ভৰ কৰিব চাই থাকক ভিডিঅ'টো আপোনালোকে জানি যাব মই কেনেকৈ বনাই আছোঁ এতিয়া মই যিদৰে প্ৰত্যেকটোতে এনেকৈ আগ দি লৈছোঁ বা এনেকৈ কাটি লৈছোঁ সেই কাটি লোৱাবিলাকত কি কৰিম অলপ এনেকৈ মেলি লৈ পেলাই অলপ এনেকৈ মেলি লৈ পেলাই ইয়াতে মই নিমখ ভৰাই দিম এইবিলাক যি অংশত এনেকৈ বহল কৰি লৈছোঁ বা কাটি লৈছোঁ সেই অংশত মই নিমখ ভৰাই দিম অকণমান হেঁচি হেঁচি ভৰাই দিব নিমখ এনেকৈ যিমান পাৰে নিমখ ভৰাই দিব ইয়াতো ভৰাই দিছোঁ নিমখ ডাঙৰ হ'লে অকণমান সৰহকৈ ভৰাব নিমখ অলপ হেঁচি হেঁচি ভৰাই দিব তেতিয়াহে ভিতৰ ফাললৈ নিমখ সোমাই যায় মানে এইখিনি বাকলি এই নেমুখিনি বাকলি ৰুকি লোৱাৰ পাছত আপোনালোকে কি কৰিব অকণমান ৰ'দত দি ল'ব দেই গোল নেমুত নিমখ সোমোৱা কাৰবাৰটো বৰ কঠিন নহয় এয়াও একদম সহজ কাম লাহে লাহে ভৰাব কিন্তু মই আপোনালোকক অলপ খৰকৈ ভৰাই দেখুৱাই দিছোঁ এইখিনি সময়ত আৰু চাই থাকক ভিডিঅ'টো শেষৰলৈকে এই পদ্ধতিৰে যদি আপুনি নিমখত গোল নেমু সংৰক্ষণ কৰে তেনেহ'লে আপোনালোকে বহু বছৰলৈকে গোল নেমুখিনি ভালে ৰাখিব পাৰিব এইখিনি এতিয়া মোৰ নিমখ ভৰাই হৈ গৈছে এয়া চাওক আপোনালোকে নিমখখিনি যেতিয়া ভৰাব টেঙাত তেতিয়া নিমখখিনিৰ মানে যি অংশত নিমখ সোমাইছে সেই অংশখিনি আপোনালোকে ওপৰমুৱাকৈ ৰাখিব তলমুৱাকৈ নাৰাখিব আৰু এতিয়া আমি এইখিনি অকণমান সময়ৰ কাৰণে ৰ'দত দিমগৈ আকৌ ব'লক তেনেহ'লে প্ৰথমতে আমি ইয়াক ৰ'দত দি লওঁ এইখিনি ৰ'দত দি অনাৰ পিছৰ দৃশ্য এইখিনি অকণমান সময়ৰ কাৰণে মই ৰ'দত দিলোঁ আপোনালোকে অকণমান ৰ'দত দিব যেতিয়া নিমখ ভৰাই দিব তাৰপিছত তাৰপাছতে এতিয়া আমি কি কৰিব লাগিব এতিয়া আমি এতিয়া মই এই গোলনেমুখিনি বেলেগ এটা বটললৈ
ট্ৰান্সফাৰ কৰি দিম। আৰু এই যিটো বটল ল'ব আপোনালোকে কাঁচৰ হ'লে বেছি ভাল, কিন্তু মোৰ ওচৰত এতিয়া বেছিভাগ কাঁচৰ বটলেই আচাৰ থকাৰ কাৰণে মই আজি প্লাষ্টিকৰ বটলেই ল'বলগীয়া হৈছে। আপোনালোকৰ ওচৰত যদি কাঁচৰ বটল নাই তেনেহ'লে প্লাষ্টিকৰ বটল ল'লেও হ'ব, কাঁচৰ থাকিলেতো খুবেই ভাল। চাওক, মই এটা প্লাষ্টিকৰ বটলেই লৈ লৈছোঁ আৰু এয়া লৈছোঁ নিমখ। প্ৰথমতে মই বটলৰ তলিত অলপ নিমখ দি ল'ম। আপোনালোকৰ টেঙাৰ পৰিমাণৰ ওপৰত নিমখৰ পৰিমাণটো নিৰ্ভৰ কৰিব এয়া। আৰু নিমখত দিয়া গোল নেমু হয় যিহেতু, সেইকাৰণে নিমখটো অলপ দিবই লাগিব। আপোনালোকে চাই থাকক ভিডিঅ'টো আৰু যদি ভাল লাগিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এয়া চাওক, বটলৰ তলিখনত এটা চিম্পল নিমখৰ লেয়াৰ দি দিব এনেকৈ। তাৰপাছতে এটা এটাকৈ লাহে লাহে গোটেইখিনি আপোনালোকে ভৰাই দিব। ভৰাবলৈ মই শিকাব নালাগে, জাষ্ট মই আপোনালোকক দেখুৱাই দিছোঁ। এয়া প্ৰথমতে ছটা সোমালোঁ, তাৰপাছতে মই আকৌ ইয়াতে অলপ নিমখ ভৰাই দিম। তাৰপাছতে আকৌ মই ভৰাইছোঁ গোল নেমু, আকৌ ইয়াতো আকৌ নিমখ এড কৰি দিম। অকণমান সৰহকৈ নিমখ এড কৰি দিব লাগিব। বন্ধু বান্ধৱীসকল, এইখিনিতে এটা কথা কওঁ আপোনালোকক, যিহেতু টেঙাৰ পৰিমাণটো আপুনিহে জানে, মই মোৰ টেঙাৰ পৰিমাণটো জানো, সেইকাৰণে অকণমান সৰহকৈ নিমখ দিছোঁ। যদি আপোনাৰ ওচৰত টেঙাৰ পৰিমাণ কম হয় তেনেহ'লে নিমখৰ পৰিমাণো আপোনাৰ আন্দাজ অনুসাৰি অলপ কমকৈ দিব। এতিয়া এইটো দেখাত এনেকুৱা ধৰণৰ হৈছে। আৰু এতিয়া আমি ইয়াতে এটা বস্তু এড কৰিম, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক। এতিয়াই যিটো পাত্ৰত মই এই টেঙাখিনি ৰাখিছিলোঁ সেই পাত্ৰটোত এনেকৈ টেঙাৰ ৰস নিগৰি আছিলে আৰু এইখিনিও মই ইয়াতে এড কৰি দিম। এতিয়া আপোনালোকে ইয়াত ভিনেগাৰ এড কৰিব পাৰে, যদি আপোনালোকৰ লগত ভিনেগাৰ নাথাকে তেনেহ'লে, যদি থাকে আপোনাৰ ওচৰত গোল নেমু বা কাজি নেমু যিকোনো টেঙা, ধুনীয়াকৈ টেঙা এড কৰি দিব পাৰে। এয়া মোৰ ওচৰত আছিলে এটা ঘৰৰে কাজি নেমু আৰু মই এইটো এতিয়া কাটি পেলাই ৰসখিনি উলিয়াই লওঁ। আপোনালোকে চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকৈ। টেঙাটো মই এনেকৈ চাৰি টুকুৰা কৰি কাটি লৈছোঁ চেপিবলৈ যাতে সুবিধা হয়, আৰু গুটিখিনিও আঁতৰাই লৈছোঁ। গুটিখিনি আপোনালোকে আঁতৰাই ল'ব বা এড কৰিব বিচাৰিলেও কৰিব পাৰে, কাৰণ পিছলৈ টেঙাৰে হৈ পৰিবগৈ গুটিবোৰ। আৰু গোল নেমুৰ গুটিবোৰ হ'লে মই আঁতৰাই দিয়া নাই আজি। যিটো পাত্ৰত মই গোল নেমুখিনি ৰাখিছিলোঁ সেইটো পাত্ৰতে মই এতিয়া চেপি কাজি নেমুটোৰ ৰসখিনি উলিয়াই লৈছোঁ। পিছ মই বেলেগ এটা আচাৰৰ ভিডিঅ' বনাই আছোঁ, গোল নেমুৰ আচাৰৰ ভিডিঅ' বনাই আছোঁ, তাতে মই এড কৰি দিম। আপোনালোকে তাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। গোল নেমুৰ আচাৰৰ ৰেচিপি ভিডিঅ' আহি আছে এই ভিডিঅ'টোৰ পিছতে। মই কাজি নেমুৰ পৰা ৰস উলিয়াই ল'লোঁ, তাৰপাছতে এতিয়া যিহেতু ইয়াত ফুটা কিছুমান ৰৈ গৈছে সেইকাৰণে দেখাত বেয়া লাগে কাৰণে মই চাকনিৰ সহায়ত এই টেঙাখিনি চেকি লওঁ। এয়া চেকি লৈছোঁ। যদি পাৰ হৈ নাযায় ফুটাখিনিৰ বাবে এনেকৈ অলপ হিলাই দিব। এইখিনি পুনৰ এই পাত্ৰটোলৈ আনি লৈছোঁ। এতিয়া যিহেতু ইয়াত আধা কাপৰ জোখৰ টেঙা আছে, একদম পিয়ৰ টেঙা, আপোনালোকে টেঙাৰ সলনি অৱশ্যে ভিনেগাৰো এড কৰিব পাৰে দেই, মই এগেইন এণ্ড এগেইন কৈছোঁ আপোনালোকক। ইয়াতে এতিয়া মই এক গিলাচৰ জোখৰ পানী এড কৰি দিম। এই টেঙা পানীখিনিত মই এক গিলাচৰ জোখৰ পানী এড কৰি দিলোঁ। এয়া ভিনেগাৰৰ দৰেই কাম কৰিব আৰু আমাৰ নেমুখিনি বছৰ বছৰ যোৱাত সহায় কৰিব। আৰু এটা কথা কওঁ আপোনালোকক, আমাৰ এই নেমুখিনি যিখিনি আমি নিমখত দিয়া নেমু হিচাপে সংৰক্ষণ কৰি ৰাখিছোঁ, এই নেমুখিনি ৰাবাৰৰ বলৰ দৰে টান টান হৈ থাকিব, দেখাত বলৰ দৰে হ'ব। এতিয়া মই এইখিনি ইয়াত এড কৰি দিছোঁ আৰু লগতে অকণমান নিমখ এড কৰি দিছোঁ 3 চামুচমানৰ জোখৰ। এতিয়া এইখিনি আপোনালোকে এইখিনি আপুনি ৰ'দত দি থাকিব মাজে মাজে, এসপ্তাহমানটো ৰ'দত দিবই লাগিব। আৰু যদি ৰ'দ নাই এইকেইদিন তেনেহ'লে এনেকৈ ৰাখি দিব, ৰ'দ আহিলে আপোনালোকে ৰ'দ দিব। আৰু ঢাকন খুলি দিওঁ নে বন্ধ কৰি দিওঁ বুলি প্ৰশ্ন হয় আপোনালোকৰ মনত, মই জানো। আপোনালোকে যদি ধূলি পৰা ঠাই থাকে তেনেহ'লে এই টেমাৰ মুখনিখন খুলি নাৰাখিব বা ওপৰত কাপোৰ এখন দি দিব এইখিনি জেগাতে। আৰু যদি ধূলি নাথাকিলেতো ভালেই, যদি ধূলি থাকে তেনেহ'লে মুখনিখনৰ ওপৰত এখন ৰুমালৰ দৰে পাতলা কাপোৰ এখন দি ৰাখিব ধূলি। সেইটোৱে আৰু টিপছ, বেলেগতো একো নাই। যদি বহুত বেছি ধূলি হয় তেনেহ'লে আৰু ঢাকনিখন মাৰিয়েই ৰাখিব।
ঠিক আছে আজিৰ মোৰ ৰেচিপিটো ইমানেই আজি মোৰ ৰেচিপিটো ইমানেই যদি ভাল পালে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব আগলৈও এনেকুৱা ধৰণৰ ভিডিঅ'জবিলাক পাই থাকিবৰ বাবে আজিলৈ আহিছোঁ বাই বাই।